মই আমাৰ দাদাহঁতৰ লগত চাহ খাম। চাহ খাই এতিয়া যাম আৰু অফিচত। অফিচ মানে আমাৰ ডিষ্ট্ৰিক্ট টিভি চেণ্টাৰত কোকৰাঝাৰ। এই ছাতা একদম বেলেগ জোতা লাগি আছিল, ছয়াত জোতা, ছয়াত ছাতা, পানীত জোতা। নৱেম্বৰ নৱেম্বৰ আহিব, তথাপিও বৰষুণ পৰি আছে। ছাত দিলে ওলালোঁ কোকৰাঝাৰত, এটা ব্লগ বনাম বৰষুণৰ বতৰত। টেম্পো আজি বাইক নহ'ব, টেম্পো দি যাম। বাই বাই। আমি চাহ খাব আহিলোঁ ফ্লাইঅভাৰৰ ওচৰত। মোৰ লগত আছে এই যে জুমৰা, এহে ধীৰ ভাই আছে, এই ধীৰ ভাই, এই জুমৰা, পুৰা নাচায় কি পাৰা, একদম পুৰা বছ নিচিনা কৰি থিয় হৈ আছে। আৰু ইফালে আছে এই যে মহাপুৰুষ একজন। বুঢ়া কিন্তু মজা হৈছে ন হিৰু জুমনা, কিমান লাইক ফালি এনেকৈ আজিৰ দিনটো আমাৰ কামৰ মাজেৰে আৰু কিছু আড্ডাৰে দিনটো পাৰ হ'ল। ভিডিঅ'টো ভাল লাগিলে বন্ধুসকল লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰি জনাব।